উঠি যোৱাৰ এটা হেৰি আছে, নদীয়ে গতিপথ সলনি কৰিছে, যিটো নেকি নদী সোঁত আহিছে, সেই আমাৰ কুমিৰী গাঁওখন সম্পূৰ্ণভাৱে নিঃশেষ হৈ যোৱাৰ এটা উপক্ৰম হৈছে। গতিকে আমি অনুৰোধ জনাইছোঁ আপুনি অতি এপাক আহি আমাৰ এই অৱস্থা নাইকিয়া মানুহখিনি এটা কিবা এটা বুজ লৈ কি ব্যৱস্থাৰে আমাৰ এই মানুহখিনি উদ্ধাৰ কৰিব পৰা যায়, আপুনি যাতে আহি আমাক সহায় কৰিব বুলি অনুৰোধ ৰাখিলোঁ। নদীৰ দ্বিতীয়টো বানে বিশেষকৈ গোটেই গৰুপাত মৌজাৰ পূব প্ৰান্তত অৱস্থিত বকুলগুৰি, পদুমণি, চিমলাই, কুমিয়াদেৱী আদিকে কৰি গোটেই অঞ্চলটো প্লাবিত কৰি গোটেই মানুহৰ ঘৰ দুৱাৰ ভাঙি সৰ্বশান্ত কৰিছে। মানুহবিলাক ঘৰত থাকিবলৈ জেগা নাই, লোকৰ ঘৰে ঘৰে আছে, ক'ৰবাত স্কুল ঘৰত আছে, ক'ৰবাত আশ্ৰয় শিবিৰ কৰি আছে, এনেকুৱা ধৰণৰ এতিয়া অৱস্থা আমাৰ বকুলগুৰি ৰাইজৰ, বকুলগুৰি পঞ্চায়তৰ বিশেষকৈ দিছিলে, স্কিম দিছিলে। সেই স্কিমটো ইতিমধ্যে বিগত হৈ যোৱা বানপানীটোৱে গোটেই সম্পূৰ্ণ গোটেই বান্ধটোকে খোৱাই লৈ গুচি গ'ল, যিটো কাৰণ নেকি এতিয়া বৰ্তমান আমাৰ এতিয়া চলাচল কৰি থকা পি ডব্লিউ ডি ৰাস্তা সেইটোৰ নাইকিয়া হৈ গৈছেগৈ। ইতিমধ্যে পি ডব্লিউ ডি ৰাস্তাৰ আমাৰ যিটো মাজৰ ৰাস্তা আছিলে সেইটো ৰাস্তাও আধাখিনি এতিয়া খোৱা মানে ফাট মেলিছে, আৰু এইটো আবেলি ভাগলৈ এই ৰাস্তাটো সম্পূৰ্ণ নাইকিয়া হৈ যাব পাৰে। গতিকে আমি অসম চৰকাৰক আমি অনুৰোধ জনাওঁ, আমাৰ এই বিশেষকৈ এই অঞ্চলটোত আমাৰ যদি কিবা এটা ব্যৱস্থা কৰা নাযায়, এইটো নাভাবিব যে অকল বকুলগুৰিয়ে ক্ষতি, আপটো এইটো প্ৰমিলাৰ পৰা আদি কৰি ধৰি দক্ষিণ আমাৰ কপিলীৰ পৰিয়াল গোটেই অঞ্চলটো কচুৱা আদি কৰি ৰহা গোটেই ৰহা সমষ্টি গোটেই অঞ্চলটোৱে একেবাৰে আমাৰ প্লাবিত হ'ব আৰু খেতি পথাৰ সম্পূৰ্ণৰূপে আমাৰ নাইকিয়া হৈ যাব। গতিকে আমি অনুৰোধ জনাওঁ অসম চৰকাৰক যে অতি সোনকালে আমাৰ এই বিষয়টো আৰু